আম্বেদকাৰ, যাক আমি জানো ভাৰতবৰ্ষৰ সংবিধান ৰচনাৰ মূল কাণ্ডাৰী আছিল, গুৰি ধৰোঁতা আছিল, আৰু তেখেতে আজিৰ দিনটোতে 1956 চনত ইহলীলা সম্বৰণ কৰিছিল। গতিকে তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ কাৰণে আমাৰ দিছপুৰ সচিবালয়ত যি তেখেতৰ প্ৰতিমূৰ্তি আছে ইয়াত আমি মাল্যাৰ্পণ কৰোঁ, আৰু আমি সকলোৱে মিলিত হৈ তেখেতলৈ আমাৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰোঁ। আম্বেদকাৰ ডাঙৰীয়াক স্মৰণ কৰাৰ লগত আমাৰ ভাৰতীয় সমাজখনৰ যি বৈচিত্ৰতা আছিল আৰু এই বৈচিত্ৰতা এতিয়াও আছে, য'ত অনুসূচিত জাতি জনজাতি অন্যান্য পিছপৰা শ্ৰেণী তেওঁলোকে যাতে সম অধিকাৰ পায়, সমান সুযোগ সুবিধা যাতে তেওঁলোকে লাভ কৰে, তাৰ কাৰণে সংবিধানত বিশেষ ব্যৱস্থাৰ সৃষ্টি কৰাৰ কাৰণে আমি আম্বেদকাৰ ডাঙৰীয়াক জানো, আৰু সেইখিনি ৰূপায়ণ কৰাৰ কাৰণে আমি পুনৰবাৰ সংকল্পবদ্ধ হৈছোঁ। দলিতসকলৰ মাজৰে যিসকল চাফাই কৰ্মচাৰী আছে, 2013 চনত তেওঁলোকে যি হাতেৰে লেতেৰা চফা কৰে, নলা নৰ্দমা চফা কৰে, এইটো প্ৰতিৰোধৰ কাৰণে এখন আইন হ'ল, আৰু আইনৰ অধীনত এখন আয়োগ গঠন কৰাৰো সিদ্ধান্ত হ'ল। ৰাষ্ট্ৰীয় পৰ্যায়ত ইতিমধ্যে আয়োগখন গঠন হৈছে, আমি অসমতো ইয়াক কাৰ্যকৰী কৰাৰ কথা বিবেচনা কৰিছোঁ, আৰু ইতিমধ্যে আমাৰ OBCৰ যি তালিকা আছিলে, OBC সংক্ৰান্তীয় বিষয়বিলাক ৰাষ্ট্ৰীয় এখন OBC আয়োগ তেওঁলোকে নিৰ্ধাৰণ কৰিছিলে, কিন্তু এতিয়া প্ৰত্যেক ৰাজ্যক একোখনকৈ আয়োগ গঠন কৰাৰ কাৰণে কৰ্তৃত্ব প্ৰদান কৰিছে, যাতে আমি নিজে আমাৰ অন্যান্য পিছপৰা তালিকাখন, শ্ৰেণীৰ তালিকাখন প্ৰস্তুত কৰিব পাৰোঁ। আমি খুব সোনকালে অসম ৰাজ্যিক OBC কমিশ্যনখনো আমি গঠন কৰিম, আৰু গঠন কৰি OBCৰ সকলো ৰাইজক তেওঁলোকৰ জনসংখ্যা অনুপাতে আৰু তেওঁলোকৰ পশ্চাদপদতাৰ ওপৰত ভিত্তি কৰি আমি তেওঁলোকক যাতে আমি সাংবিধানিক সা অধিকাৰখিনি আমি প্ৰদান কৰিব পাৰোঁ তাৰ ব্যৱস্থা ল'ম। প্ৰত্যেকখন জিলাত আমি আম্বেদকাৰ ভৱন নিৰ্মাণ কৰিছোঁ, ভৱনসমূহ প্ৰায়খিনি সম্পূৰ্ণ হৈছে, সেই ভৱনসমূহৰ পৰিচালনাৰ এটা সুন্দৰ ব্যৱস্থাপনা আমি কৰিম। লগতে আমি এইবাৰ আমাৰ যি প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম যোজনা আছে, য'ত বিশেষকৈ অনুসূচিত জাতিৰ 500খন গাঁৱৰ নিৰ্মাণ কাৰ্য চলি আছে, সেইখিনিও আমি আগবঢ়াই নিছোঁ, আৰু আমি বিশেষ গুৰুত্ব দিছোঁ অনুসূচিত জাতি অঞ্চলত হোষ্টেল নিৰ্মাণ কৰাৰ কাৰণে। যিবিলাক বিদ্যালয় মহাবিদ্যালয় আছে তাত তেওঁলোকৰ কাৰণে বিশেষভাৱে ছাত্ৰাবাস আৰু ছাত্ৰী নিবাস নিৰ্মাণত অহা 2টা বছৰত আমি গুৰুত্ব দিম। ধন্যবাদ। হৈ গ'ল আৰু।